কেনেকুৱা লাগিছে? ভাল লাগিছে ন? পিঠা পনা আয়োজন কৰিছে মেডাম মেপিৰ বাবে। এইফালে সুন্দৰকৈ পুৰি থকা হৈছে তিলৰ পিঠা, নাৰিকলৰ পিঠা। ঠিক আছে, আৰু কোনোবা কিবা ক'ব নেকি? হয় হয়, বিয়া হোৱাৰ পৰা ধৰি লোৱা ঢেঁকী নাই দিয়া বুলি ক'লেও বেয়া, সকলো মহিলাই একগোট হৈ যদি বাই ভনী পেহী মাহী জোন যেনেকে আছো এয়া অভ্যাস লাগিব চাগে। তেজী মলা হাততে মনত আছে নেকি? তোমাৰ চেনেলটো তুমি চেষ্টা কৰিছা, তোমাৰ উন্নতি কামনা কৰিছো, আৰু তুমি চেষ্টা কৰা, তুমি কষ্ট কৰা, আৰু ভালে হৈছে। তো আমাৰ এনেকৈ আৰু তোমাৰ কথাবিলাক ভালে হৈছে বাৰু, বেয়া হোৱা নাই। ঠিক আছে, আৰু এনেকৈ লাগি থকা এদিন নিশ্চয় ভাল সফল হ'বা। ভাল ইউটিউববিলাক আছে ধৰা, আৰু এইবিলাক দেখাবলৈ আমি প্ৰয়াস কৰিছোঁ বাৰু যিমানখিনি। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, জীৱনৰ বাৰ্তা ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ। আজি মই উপস্থিত আছোঁ দেওঘৰীয়া ৰাজহুৱা খেলপথাৰত, আৰু ইয়াতে অসম জাতীয় পৰিষদ ডিব্ৰুগড় জিলা আৰু দুলীয়াজান সমষ্টিৰ উদ্যোগৰ লগতে নকাৰী ভেকুলাজান পঞ্চায়ত সমিতিৰ সহযোগত দ্বিতীয় বাৰ্ষিক মেডাম মেফি উদযাপন কৰা হৈছে। ইয়াত দেখিছে সামগ্ৰিক পৰিৱেশৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ, কিদৰে প্ৰস্তুতি চলি আছে। মাজত মাথো 2টা দিন বাকী আছে। প্ৰতি বৰ্ষই 31 জানুৱাৰীত এইদৰে মেডাম মেফি উদযাপন কৰা হয়। তাৰে কিছু দৃশ্য দেখাবৰ কাৰণে প্ৰয়াস কৰিছোঁ। সকলোবিলাক দেখাম, ভিতৰত কিদৰে যা যোগাৰ চলি আছে। তেন্তে আহক পলম নকৰি ভিতৰৰ ভাগলৈ যাওঁ। ইয়াত এখন সুন্দৰ ফলক আছে, তাকো দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত লিখা আছে অসম জাতীয় পৰিষদ ডিব্ৰুগড় জিলা সমিতিৰ সৌজন্যত বৃহত্তৰ দেওঘৰীয়া ৰাইজৰ আতিথ্যত আৰু নকাৰী ভেকুলাজান পঞ্চায়ত সমিতিৰ সহযোগত কেন্দ্ৰীয় দ্বিতীয় বাৰ্ষিক মেডাম মেফি উদযাপন স্থান দেওঘৰীয়া ৰাজহুৱা খেলপথাৰ। আৰু এইয়া দেখিছে সুন্দৰকৈ এখনি তোৰণ নিৰ্মাণ কৰা হৈছে এইদৰে নাও সদৃশ আকাৰেৰে সুন্দৰকৈ, আৰু এই দিশে প্ৰৱেশ কৰা হ'ব। এইফালে সুন্দৰকৈ মৈদাম নিৰ্মাণ কৰা হৈছে এইদৰে দেখিছে, আৰু এইফালে ৰংঘৰ সাজি থকা হৈছে এইদৰে সুন্দৰকৈ দেখাম তেওঁলোকৰ সৈতে কথা পাতি। এইফালে এইদৰে চাফাই অভিযান চলি আছে, সুন্দৰ পৰিৱেশ। আৰু এইফালে দেখিছে ইয়াতে মানে বজাৰলৈ নিৰ্মাণ কৰি দিয়া হৈছে সুন্দৰকৈ। 200-250 মানুহে মানে এইদৰে একেলগে আহাৰ গ্ৰহণ কৰিব পৰা এডোখৰ সুন্দৰ ঠাই নিৰ্মাণ কৰি দিয়া হৈছে এইদৰে বজাৰলৈ দেখিবলৈ পাইছে। আৰু এইফালে দেখিবলৈ পাইছে ড্ৰেগন বনি আছে, তালৈকে লৈ গৈছোঁ আপোনালোকক, চাই থাকিব ভিডিঅ'টো। দাদাইটো এয়া কি বনি আছে? ডাষ্টবিন। ভাল কাম কৰিছে, ঠিকে আছে। হয় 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 হয়, ইয়াৰ নাম ড্ৰেগন বুলিও কোৱা হয়, শুনিছে, আৰু উড়ন্ত ঘোঁৰা বুলি কয়। গম পাইছোঁ, এয়া আহোমৰ প্ৰতীক হয় নে? ইয়াৰ ড্ৰেগন বনি আছে। ইয়াৰ এইটো ক'ত লগোৱা হ'ব ড্ৰেগন? গেটৰ ওপৰত, নাওখনৰ ওপৰত আপোনালোকক দেখাইছিলোঁ, নাওখন দেখিবলৈ পাইছিলে। তাতে ড্ৰেগন সদৃশ এয়া স্থাপন কৰা হ'ব। আপোনালোকক সিদিনালৈ দেখাম 31 তাৰিখে সম্পূৰ্ণ হৈ উঠিলে দেখাবলৈ প্ৰয়াস কৰিম, চাই থাকিব। কিমান সংখ্যক মেডাম মেফি উদযাপন কৰা হৈছে? এইটো 8ম বাৰ্ষিক হ'ব। 8ম বাৰ্ষিক ন? আগতে পতা হৈছে চাগে? পতা হৈছিলে 15 চনত, আমি ভালকৈ পাতিছিলোঁ। হয় হয়, তাৰপিছত অনুষ্ঠিতকৈ পতা হয় আৰু পূজাখিনি কৰা হয়। হয় হয়, বাকী এইবাৰ অলপ ডাঙৰকৈ পতা হৈছে। ঠিক আছে। এইদৰে খৰি কাঠ যোগাৰ কৰি ৰখা হৈছে সুন্দৰকৈ, আৰু নিচেই কাষতে এয়া ভোজালয়। এয়া ৰংঘৰ সাজি আছে, দেখিবলৈ পাব 31 তাৰিখে সুন্দৰকৈ সজাই তোলা হৈছে। এইদৰে দেখিবলৈ পাইছে, কামত লাগি আছে। আৰু এয়া খেৰ নিৰ্মাণ কৰা হৈছে ন, শৰণ খেৰ বুলি কয়। এয়া শৰণ খেৰ দেখিছে, শৰণ খেৰেদি সুন্দৰকৈ এইদৰে ৰংঘৰ নিৰ্মাণ কৰা হৈছে। আপোনালোকে দেখিবলৈ পাব সিদিনা মেডাম মেফি 31 তাৰিখে। কিমান দিনৰ পৰা প্ৰস্তুতি চলি আছে ৰংঘৰ? এই 4 দিন হৈছে আৰু 4 দিন। 4 দিন হৈছে। হয় হয়, 4 দিন মানে এতিয়া কমপ্লিট হোৱা সম্ভাৱনা হোৱা মানে কাইলৈকে সম্পূৰ্ণ শেষ হৈ যাব। হয় হয়, কাইলৈ কি হয় এতিয়া আহোম পৰম্পৰাই মানে আগৰ দিনৰ পৰা যিবিলাক মানে ৰং ধেমালি ৰংঘৰ কাৰেংঘৰ সেইবিলাক মানে হয় হয়, ৰাইজক মানে সেইবিলাক উপস্থাপন প্ৰজন্মক দেখুৱাবৰ কাৰণে হয় আমি চেষ্টা কৰা হৈছে। সুন্দৰ পদক্ষেপ, অশেষ ধন্যবাদ থাকিল। ভালদৰে সজাই তুলিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। ধন্যবাদ। এয়া দেখিছে এইদৰে, আৰু এইয়া সুন্দৰ পৰিৱেশৰ মাজেৰে এতিয়া গৈ আছোঁ
এই মেডাম মে ফি উদযাপনৰ বাবে যি পিঠা পনাৰ ব্যৱস্থা কৰা হৈছে তাক দেখামগৈ কোনখিনিত কেনেকৈ আয়োজন চলা হৈছে পিঠা পনা কিদৰে যোগান ধৰা হৈছে সেইখিনি সকলো দেখাম গতিকে ভিডিঅ'টো চাই থাকিব ধামাকা হ'ব মেডাম মে ফিৰ বাবে পিঠা পনাৰ আয়োজন চলি আছে দেখিবলৈ পাইছে বাইদেউ কিবা ক'ব নেকি আমি পিঠা বনাইছো হয় সকলো ৰাইজকে সকলোকে সহযোগ কৰিবলৈ কোৱা হ'ল আমাৰ গাঁৱৰ জীয়ৰী বোৱাৰী মানে অঞ্চলটোৰ মানুহকে সকলোকে আমাৰ ইউটিউবৰ ফালৰ পৰা নিমন্ত্ৰণ জনোৱা হৈছে আমাৰ এতিয়া গাঁৱৰ চবেই এতিয়া পিঠা বনোৱাৰ ব্যৱস্থা হৈ আছে আপোনাক শুনিছোঁ এয়া দেখিছে ঢেঁকীশাল চলি আছে আপোনালোকৰ ঢেঁকী দি কেনেকুৱা লাগিছে ভাল লাগিছে ন আমি ভাল লাগিছে আজি বহুত ভাল লাগিছে মানে বিৰাট সুখী হৈছো আমি এইফালে সুন্দৰকৈ পুৰি থকা হৈছে তিলৰ পিঠা নাৰিকলৰ পিঠা তৈয়াৰ কৰা হৈছে ঠিক আছে আৰু কোনোবা কিবা ক'ব নেকি ধন্যবাদ ভাল লাগিছে বহু দিনৰ মূৰত আজি এখন ঢেঁকী দিছো বিয়া হোৱাৰ পৰা ধৰি লোৱা ঢেঁকী নাই দিয়া বুলি ক'লেও মানে বেয়া নহয় কাৰণ কেলৈ আজিকালি কমকে শুনে নিজৰ পৰিয়াল চলিবৰ কাৰণে মিক্সিতে দিয়ে ধৰি লোৱা আৰু খুন্দনা থলেও আজিকালি পিছে আজি ভাল লাগিছে সকলো মহিলা একগোট হৈ যাৰ যদি বাই ভনী পেহী মাহী যোন যেনেকে আছো আমি লগ খাই শুনিছো ভাল লাগিলে দেই হয় ধন্যবাদ এয়া দেখিছে এবাৰ দেখাই দিব ন তিলৰ পিঠা নাৰিকলৰ লাড়ু হ'ব ন তিলৰ পিঠা নাৰিকলৰ আৰু কি পিঠা আয়োজন কৰা পকা মিঠৈ ঠিক আছে নাৰিকলে দিব নাই নাৰিকলৰ পিঠা আকৌ তিলৰ নহ'ব ন ঢেঁকীটোক যে কেনেকে ৰাখিব লাগে কেনেকে সদনলৈ ৰাখিব লাগে এই দেওঘৰীয়া বাকীৰ পৰা এইটো এটা মেছেজ গৈছে এই মহিলাসকল আইতা আছে আমাৰ বৌ আছে বৌসকলে মানে দিব বিচাৰিছে আৰু বস্তুটো খুব আনন্দভাৱে হৈছে তাৰমানে কেলে দেওঘৰীয়াত এই যি অনুষ্ঠানটো হৈছে মানে মেডাম মেফি বুলি ক'লে নহ'লে মানুহে ভাবে অকল খোৱাৰ এটা অনুষ্ঠান এই খোৱাৰ অনুষ্ঠানতে মানুহে ভাবে মেডাম গাহৰি চব আহিব গাহৰি খাব বনাব সেইটো নহয় মাইকী মানুহখিনি গোটেই মহিলাসকলে কষ্ট কৰি তিল পিঠা বনাব গোটেই ৰাইজে খাব পাব এয়া অভ্যাস লাগিব চাগে তাতে তেজীমলা হাততে মনত আছে নেকি অলপ সাৱধানে খুলিব ঠিক আছে মেডাম মেফিত লগ পাম আৰু এইফালে ড্ৰেগন নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈ উঠিছে আৰু এইদৰে সজাই তোলা হৈছে দেখিছে এইফালে দেখিবলৈ পাইছে ভণ্টিহঁতে মেডাম মেফিত নৃত্য প্ৰদৰ্শন কৰিবৰ বাবে এইদৰে নৃত্য আখৰা চলাই আছিল তাৰে কিছু দৃশ্য দেখাবলৈ প্ৰয়াস কৰিছোঁ আপোনালোকক দেওঘৰীয়াত অনুষ্ঠিত হ'বলগীয়া মেডাম মেফি সামগ্ৰী পৰিৱেশৰ দৃশ্য দেখালোঁ যিদৰে প্ৰস্তুতি চলি আছে তোমাৰ চেনেলটো তুমি চেষ্টা কৰিছা তোমাৰ উন্নতি কামনা কৰিছোঁ আৰু তুমি চেষ্টা কৰা তুমি কষ্ট কৰা আৰু ভালে হৈছে তো আমাৰ এনেকৈ ধৰণে অব্যাহত ৰাখা তোমাৰ ধাৰাটো আৰু তুমি খুব ধুনীয়াকৈ কথা ক'বলৈ শিকা আৰু তোমাৰ কথাবিলাক ভালে হৈছে বাৰু বেয়া হোৱা নাই ঠিক আছে আৰু এনেকৈ লাগি থকা এদিন নিশ্চয় ভাল সফল হ'বা ভাল ইউটিউবাৰ নিচিনা তুমি এটা পজিশ্যনত আহিবা বুলি আমি আশীৰ্বাদ কৰিছোঁ আশা কৰিছোঁ মেডাম মেফি অনুষ্ঠানৰ জৰিয়তে ভগৱানৰ ওচৰত কামনা কৰিছোঁ আশীৰ্বাদ বিচাৰিছোঁ তোমাক শুভাশীষ জনাইছোঁ উন্নতি কৰা এনেকৈ আমাৰ বিভিন্ন টেঙাহাটৰ বিভিন্ন ঠাইবিলাক আছে বুৰঞ্জী প্ৰকৃত ঠাইবিলাক আছে ধৰা আৰু এইবিলাক দেখাবলৈ আমি প্ৰয়াস কৰিছোঁ বাৰু যিমানখিনি পাৰিছোঁ মানে তাকে আজি ইয়াত আহিলোঁ মেডাম মেফি প্ৰস্তুতি কি কেনেদৰে চলিছে তাকে দেখাবৰ কাৰণে নতুন নতুন চিন্তা কৰা এটা গতানুগতিক এটা প্ৰক্ৰিয়াৰ মাজতে যাত্ৰা আৰম্ভ কৰা তোমাৰ এই যাত্ৰা ভাল হওক ধন্যবাদ সুদূৰ প্ৰয়াসী হওক আৰু তাকে কামনা কৰিছোঁ তাহে প্ৰয়াস কৰিছোঁ ভাবিছোঁ গাঁৱৰ মানুহকো নিমন্ত্ৰণ জনাইছোঁ অনুষ্ঠানলৈ বৰবাম ভাবিছোঁ খাতিবন্ধা অঞ্চলত সকলো মানুহক আমাৰ অনুষ্ঠানলৈ আহিবলৈ ক'বা চেনেলৰ জৰিয়তে কৈছোঁ তোমালোকে এনেকৈও ক'বা মানুহক এনেকুৱা এটা অনুষ্ঠান হৈছে চেনেল চাই যিমানকে গম পাব ঠিকে আছে কিন্তু তোমালোকেও ক'বা আৰু যে দেওঘৰীয়াবাসী ৰাইজৰ সহযোগত আৰু দেওঘৰীয়া মানুহৰ ইমান আন্তৰিকতাৰ প্ৰচেষ্টা তুমি নিজে দেখিছা তিল পিঠা বনাইছে লাড়ু বনাইছে এই মানুহবিলাকে নিজে তোমাৰ ড্ৰেগন নৰাৰ এটা সৃষ্টি
এটা কলা প্ৰদৰ্শন কৰিছে গীতৰ জৰিয়তে গতিকে কবা এই কথাবিলাক চবকে কবা ৰাইজক কবা চেনেলেও কবা ভাই বুলি কবা ঠিক আছে ধন্যবাদ আপোনালোকে ঠিক আছে